কাইলৈ মুকলি হ'ব বহু প্ৰতীক্ষিত ৰাম মন্দিৰ। সোমবাৰে দিনৰ অভিজিত মুহূৰ্তত অযোধ্যাত প্ৰাণ প্ৰতিষ্ঠা হ'ব ৰামলালাৰ। ৰাম মন্দিৰ মুকলিৰ প্ৰাক্ষণত উৎসৱমুখৰ হৈ পৰিছে সমগ্ৰ দেশ। উৎসৱ ৰামনগৰী অযোধ্যালৈ ফট বৈছে ভিন্ন প্ৰান্তৰ ভক্তপ্ৰাণ ৰাইজৰ। শীঘ্ৰে সিল কৰা হ'ব ভাৰত ম্যানমাৰ সীমান্ত। অনুপ্ৰৱেশ বন্ধ কৰাৰ বাবে ম্যানমাৰ সীমান্তত লগোৱা হ'ব ফেন্সিং। সীমান্ত সুৰক্ষিত কৰাৰ বাবে কেন্দ্ৰীয় চৰকাৰ বদ্ধপৰিকৰ বুলি মন্তব্য কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ। ৰেলৱেৰ ঠিকাৰ নামত কোটি টকীয়া উৎকোচ। ৰেলৱেৰ সাত শীৰ্ষ বিষয়া আৰু ঠিকাদাৰী প্ৰতিষ্ঠানৰ তিনিজনৰ বিৰুদ্ধে গোচৰ। চি বি আইৰ এছ বি আই এইচ ডি এফ চি বেংক একাউণ্ট যোগে হৈছিল লেনদেন। পূৰ্বে গুৱাহাটী শিলচৰসহ দহটা স্থানত চি বি আইৰ অভিযান। অৰুণাচলৰ আঞ্জাওত ভয়ংকৰ দুৰ্ঘটনাত পাঁচজনৰ মৃত্যু। পাহাৰীয়া পথৰ পৰা দ খাৱৈত পৰিল ৱাগনাৰ বাহন। তিনিচুকীয়াৰ পৰা অৰুণাচললৈ গৈছিল বাহনখন। মৃত লোককেইজন মাকুম ৰোডৰ ৰাজাপতি গেৰেজৰ কৰ্মচাৰী। গুৱাহাটীত ৰাহুল গান্ধীৰ ন্যায় যাত্ৰাত বাধ্যবাধকতা প্ৰশাসনৰ। গুৱাহাটীৰ মাজেৰে কোনো কাৰণতে নাপাব অনুমতি। লখিমপুৰৰ পৰা অৰুণাচলত উপস্থিত হৈ বিজেপি চৰকাৰক সমালোচনা ৰাহুল গান্ধীৰ। আজি গহপুৰত ভাৰত জোৰো ন্যায় যাত্ৰা।